আন এটা গুৰুত্বপূৰ্ণ খবৰৰ সৈতে ষ্টুডিঅ'ত মই মঞ্জুল। ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীলৈ ভাল খবৰ, কিয়নো অতি শীঘ্ৰে ৰাজ্যত হ'ব বৃহৎ নিযুক্তি। 2320টা পদৰ বাবে ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীয়ে কৰিব পাৰিব আবেদন। এই গুৰুত্বপূৰ্ণ খবৰটো টাইম ইটৰ দৰ্শকসকলৰ বাবে। ৰাজ্যত পুনৰ হ'ব বৃহৎ নিযুক্তি, এটা ভাল খবৰ বুলি ক'ব লাগিব ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীৰ বাবে, কিয়নো ৰাজ্যত পুনৰ হ'ব এইবাৰ বৃহৎ নিযুক্তি প্ৰক্ৰিয়া। 2320টা পদৰ বাবে যুৱক যুৱতীসকলে কৰিব পাৰিব আবেদন। এ পি ডি চি এলৰ খালী হৈ থকা পদসমূহ শীঘ্ৰে পূৰণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এ পি ডি চি এলে, আৰু তাৰ পাছতেই এতিয়া ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীসকললৈ ভাল খবৰ আহিছে, কিয়নো অতি শীঘ্ৰে পূৰণ কৰা হ'ব এ পি ডি চি এলৰ খালী পদসমূহ, আৰু ডিচেম্বৰৰ ভিতৰত প্ৰকাশ পাব হাজাৰ হাজাৰ পদৰ বিজ্ঞাপন। আৰু তৃতীয় বৰ্গৰ সহকাৰী কাননিক বিষয়াৰ 35টা পদ খালী আছে, সেই পদসমূহ পূৰণ কৰা হ'ব। ফিল্ড এছিষ্টেণ্টৰ 200টা পদ আৰু চতুৰ্থ বৰ্গৰ সহায়কৰ 1650টা পদ খালী আছে, মুঠ 2320টা পদ খালী আছে, সকলোবোৰ পূৰণ কৰা হ'ব। এটা ভাল খবৰ, পিয়ন আছে 65টা আৰু চকীদাৰৰ পদ আছে 50টা, এই সকলোবোৰ পদ পূৰণ কৰা হ'ব অতি শীঘ্ৰেই। আৰু সহকাৰী প্ৰবন্ধক ইলেক্ট্ৰিকেলৰ 79টা পদ খালী আছে। আৰু সহকাৰী প্ৰবন্ধক মানৱ সম্পদৰ 5টা পদ, সহকাৰী প্ৰবন্ধক চিভিলৰ 5টা পদ, বিভিন্ন দপ্তৰত এ পি ডি চি এলৰ পদ খালী আছে, সেইসমূহ পদ অতি শীঘ্ৰে পূৰণ কৰা হ'ব। আৰু কনিষ্ঠ প্ৰবন্ধক ইলেক্ট্ৰিকেলৰ 215টা আৰু কনিষ্ঠ প্ৰবন্ধক আই টিৰ 16টা পদ। আমি জনাই আছোঁ এ পি ডি চি এলৰ ক'ত ক'ত পদ খালী আছে, আৰু এ পি ডি চি এলৰ পৰা ইতিমধ্যে বৃহৎ ঘোষণা কৰা হৈছে যে অতি শীঘ্ৰেই খালী থকা পদসমূহ পূৰণ কৰা হ'ব। আৰু এইবাৰ অসম লোকসেৱা আয়োগে অনুষ্ঠিত কৰিব নিযুক্তি পৰীক্ষা। ইয়াৰ পূৰ্বে সেৱাই অনুষ্ঠিত কৰিছিল, কিন্তু এইবাৰ অসম লোকসেৱা আয়োগে এই সম্পূৰ্ণ পৰীক্ষাৰ দায়িত্ব ল'ব, তেওঁলোকে অনুষ্ঠিত কৰিব নিযুক্তি প্ৰক্ৰিয়া। আৰু ৰাজ্যত পুনৰ হ'ব বৃহৎ নিযুক্তি, এটা ভাল খবৰ ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীৰ বাবে, কিয়নো অতি শীঘ্ৰেই এ পি ডি চি এলৰ ফালৰ পৰা 2320টা খালী পদৰ পূৰণ কৰা হ'ব। মন্তব্য আছে এ পি ডি চি এলৰ নিয়ম কৰিছে, সেইটো আমাৰ হেৰি, আমাৰ মানুহখিনি আমাৰ এপইণ্টমেণ্টটো আমাৰ হ'বই, আৰু এপইণ্টমেণ্টটো খালী এইবাৰ তাৰমানে এটা নিয়ম কৰিছে কি আমি এ পি এছ চিৰ থ্ৰুৰেদি আমাৰ এপইণ্টমেণ্টটো হ'ব, এইবোৰ তাৰমানে আমি নিজে পৰীক্ষা পাতি নকৰোঁ, আমি ইতিমধ্যে এ পি এছ চিক আমি তেওঁলোকৰ মানে হেৰি ডাটাখিনি দি দিছোঁ, আৰু এ পি এছ চিয়ে নটিচ ওলাব আৰু আমাৰ এপইণ্টমেণ্টটো হ'ব। কিমান পদৰ কাৰণে হ'ব সেইটো আমাৰ হিচাপটো মোৰ ঠিক মনত নাই, কিন্তু মিনিমাম আপোনাৰ 2000 হ'বই, সেইটো আকৌ এপইণ্টমেণ্টটো আপোনাৰ হ'বই। আৰু এইটো আমাৰ যিটো যিটো ওলাইছে সেইটো আমাৰ এটা ষ্টপ গেপ এৰেঞ্জমেণ্ট, সেইটো মানে সেইখিনিৰ লগত এইখিনিৰ কথা কোনো সম্পৰ্ক নাই, এইখিনি নতুন পদ, অঁ এইখিনি নতুন পদ। আৰু আগৰ যিখিনি 4500 লগা হৈ আছে বুলি ওলাইছে, অঁ নহয় নহয় মানে আগৰ সেইখিনি নতুন পদ যিটো 4500 লগা হৈ আছিল ন, সেইখিনি আমি পৰীক্ষা পাতি পেলাই সেইখিনি এপইণ্টমেণ্ট আমাৰ দিয়া হ'ব। সেইখিনি এ পি এছ চি থ্ৰুদি, আমাৰ থ্ৰুদি নহয়, এইবাৰ তাৰমানে কিবা কিবি পেপাৰ চেপাৰ কিবা কথা ওলালে বা আমাৰ হেৰি কৈছে যে আমি এতিয়া গোটেইবোৰ আমি এ পি এছ চি থ্ৰুদি হ'ব, আমাৰ ইঞ্জিনিয়াৰৰ এপইণ্টমেণ্টো হ'ব, কিন্তু সেইখিনিও আমাৰ এ পি এছ চি থ্ৰুদি হ'ব। আৰু এতিয়া আমাৰ থ্ৰুদি এতিয়া একো নহয়, দুটা হ'ব, গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ হ'ব, তাৰপৰা আমাৰ মানে ইঞ্জিনিয়াৰৰ যিখিনি হ'ব সেইখিনিও এপইণ্টমেণ্টটো হ'ব, আৰু সেইখিনি তাৰমানে আমাৰ কাগজ পত্ৰ দিয়া হৈছে আমি এইখিনি সোনকালে হ'ব বুলি আমি ভাবিছোঁ, সেইটো আমাৰ হেৰি, আমাৰ মানুহখিনি আমাৰ এপইণ্টমেণ্টটো আমাৰ হ'বই, আৰু এপইণ্টমেণ্টটো খালী এইবাৰ তাৰমানে এটা নিয়ম কৰিছে কি আমি এ পি এছ চিৰ থ্ৰুদি আমাৰ এপইণ্টমেণ্টটো হ'ব, এইবোৰ তাৰমানে আমি নিজে পৰীক্ষা পাতি নকৰোঁ, আমি ইতিমধ্যে এ পি এছ চিক আমি তেওঁলোকৰ মানে হেৰি ডাটাখিনি দি দিছোঁ, আৰু এ পি এছ চিয়ে নটিচ ওলাব আৰু আমাৰ এপইণ্টমেণ্টটো হ'ব। কিমান পদৰ কাৰণে হ'ব সেইটো আমাৰ হিচাপটো মোৰ ঠিক মনত নাই, কিন্তু মিনিমাম আপোনাৰ 2000 হ'বই, সেইটো আকৌ এপইণ্টমেণ্টটো আপোনাৰ হ'বই। আৰু এইটো আমাৰ যিটো যিটো ওলাইছে সেইটো আমাৰ এটা ষ্টপ গেপ এৰেঞ্জমেণ্ট, সেইটো মানে সেইখিনিৰ লগত এইখিনিৰ কথা কোনো সম্পৰ্ক নাই, এইখিনি নতুন পদ, অঁ এইখিনি নতুন পদ। আৰু আগৰ যিখিনি 4500 লগা হৈ আছে বুলি ওলাইছে, অঁ নহয় নহয় মানে আগৰ সেইখিনি নতুন পদ যিটো 4500 লগা হৈ আছিল ন, সেইখিনি আমি পৰীক্ষা পাতি পেলাই সেইখিনি এপইণ্টমেণ্ট আমাৰ দিয়া হ'ব। সেইখিনি এ পি এছ চি, অঁ এ পি এছ চি থ্ৰুদি, আমাৰ থ্ৰুদি নহয়, এইবাৰ তাৰমানে কিবা কিবি পেপাৰ চেপাৰ কিবা কথা ওলালে বা আমাৰ
হেৰি কৈছে যে আমি এতিয়া গোটেইবোৰ আমাৰ এ পি চি থ্ৰু দি হ'ব, আমাৰ ইঞ্জিনিয়াৰৰ এপইণ্টমেণ্টো হ'ব, কিন্তু সেইখিনিও আমাৰ এ পি চি থ্ৰু দি হ'ব, আৰু যে আমাৰ থ্ৰু দি এতিয়া একো নহ'ব, দুটা হ'ব, গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ হ'ব, তাৰপৰা আমাৰ মানে ইঞ্জিনিয়াৰৰ যিখিনি হ'ব সেইখিনিও এপইণ্টমেণ্টটো হ'ব, আৰু সেইখিনি তাৰমানে আমাৰ কাগজ পত্ৰ দিয়া হৈছে, আমি সেইখিনি সোনকালে হ'ব বুলি আমি ভাবিছোঁ।